গোল ওই মা খাবি রে নমস্কাৰ স্বাগতম জনাইছোঁ ভাস্কৰ দত্ত ব্লগ চেনেললৈ আচলতে কথাটো এনেকুৱা ধৰণৰ আজি মেইন টপিক বা ইনফৰ্মেশ্যন হ'ব এক হ'ল ট্ৰেভেল ব্লগ ৱেবছাইট মানে ৱেবছাইট নে ইউটিউব ৱেবছাইট মই অলৰেডি এটা আছে মোৰ আৰু এটা খুলিব লৈছোঁ নামটো এতিয়া নকওঁ নামটো নকওঁৱেই সেইটো কোনোবাই চাৰ্চ কৰিলে হয়তো পাব তেতিয়া মোৰ নামটো ৰাইট মানে কোনে লিখিছে গম পায় ন সেইটো সেইটো কেলে ৱেবছাইট কেলে ইউটিউব সেইটো বিষয়ে পাতি আছোঁ প্ৰথম চাহ একাপ খাই লওঁ তো আজি এতিয়া নেভি হৈ আছে ৱাইফ হৈ আছে আজি অলপ দেৰিলৈকে হৈছে চিনটো এনেকুৱা ধৰণৰ যে ৱেবছাইট এই পাতিম প্ৰথম ৰাতিপুৱাই চাহটো খাই লওঁ চাহটো আৰু ডায়েৰীখিনি ডায়েৰী থাকিলে ভাল লাগে নে নাথাকিলে ভাল লাগে ডায়েৰী থাকিলে ভাল লাগে নে নাথাকিলে ভাল লাগে বৰ খজুৱাই মই ইৰিটেশ্যন পাওঁ আৰু সেইটো কাৰণে ডায়েৰীখিনি মই সদায় ঘৰত কাটোঁ চেলুনত কেতিয়াবা আজিলৈকে আঙুলি মোৰ গণিব মই খেতি কাটিছোঁ ঘৰত কাটোঁ আৰু ডায়েৰীত মই ইটো জিলেট জিলেট এইটো ইউজ কৰোঁ নট স্পনচৰ্ড বাই জিলেট আৰু ৰ'বলৈ আৰু এইটো জিলেটেই হয় এইটো ওৱান টাইম মানে থ্ৰী টাইমছ মান ইউজ কৰিব পাৰি এইটো পেলাই দিওঁ তাৰপিছত আকৌ চেঞ্জ কৰি থাকোঁ 10 টকা লয় এনেকুৱা হেৰি এটাত এই ব্লেডটো সেয়াই ক্লিয়াৰ না সেইটোৱে সময় বাছে অহা যোৱা খৰচ অহা যোৱা মানে কি কষ্ট বাছে খৰচ বাছে আৰু লগতে দায়ী কটা অলপ খৰচ বাছে এইটো এনেকৈ মোহাৰি ল'লোঁ ইয়াত থৈ দিলোঁ গ'ল চাই গ'ল ইয়েছ দিছ ইজ মাই ফাৰ্ষ্ট কাপ অফ টি মিল্ক টি ৰাতিপুৱা গাখীৰ চাহ খালে বেয়া কিন্তু উপায় নাই দিছ ইজ চিগাৰেট ফৰ মি নিচা চাহটো খোৱাৰ চলে এটা আপোনাৰ গুৰুত্বপূৰ্ণ কথা কওঁ ট্ৰেভেল ব্লগিং মানে ৱেবছাইট ট্ৰেভেলৰ ৱেবছাইট বা যিকোনো এটা ৱেবছাইট খোলাৰ কিছুমান কোৰ্চ দি থাকে যে ফেচবুকত আহি থাকে মই চাৰ্চ কৰি থাকোঁ কাৰণে আহি থাকে আৰু মই অহাৰ পিছত কোৰ্চটো কৰিলোঁ 99 টকা দুদিন লাইভ ক্লাছ তো আজি ছেকেণ্ড ডে তো মই যিগৰাকী হয় তেখেতে ক'বলৈ গ'লে মই নিজৰ লগত যদি কম্পেয়াৰ কৰোঁ তেওঁ মানে ৰেচিঅ' হিচাপত কম ফুৰিছে ঠিক আছে কিন্তু তেওঁক বেলেগ দেশে মাতিছে ৱেবছাইটত কণ্টেণ্ট লিখিবৰ কাৰণে বা তেওঁ শ্বেয়াৰ কৰিবলৈ মানে কিন্তু ৱেবছাইটটো ইমান পপুলাৰ নহয় মই আচৰিত মানে ইণ্ডোনেছিয়াই মাতিছে চাউথ কোৰিয়াই মাতিছে তো আপুনি যদি ভাবিছে যে ইউটিউব কৰিয়েই অকল টকা আৰু এনেকৈ ফেম বা পপুলাৰিটি বা কিছুমান ফ্ৰী গেজেটছ বা ফ্ৰী ট্যুৰ পাব পাৰি নেকি নহয় ৱেবছাইটতো পাব পাৰি আৰু ৱেবছাইটটো এনেকুৱা এটা বস্তু যদি আপুনি চেহেৰাটো উলিয়াবলৈ নাই বিচৰা আপুনি কাম ৱেবছাইট কাম কৰিব পাৰে আপুনি বোলে বহুত লং ৰাণ মানে বহুত দিনলৈকে যদি কৰিবলৈ বিচাৰিছে তেতিয়া আপুনি ৱেবছাইটত কাম কৰিবলৈ পাৰে কাৰণ কেলৈ আজি ইউটিউব মই আজি কৰি আছোঁ কিন্তু মই আজি আজিৰ পৰা ভাবকচোন মোৰ 55 ইয়াৰ্ছ হ'ল মই কেনেকৈ ইউটিউব কৰিম বাৰু ব্লগিং কেনেকৈ কৰিম পচিবল নহয় ন তো মই তেতিয়াও ৱেবছাইটৰ কাম কৰিব পাৰিম হা বোলে আপুনি নহয় বোলে আপুনি নিজকে ভাবে বৰ বেয়া দেখিবলৈ মই ইউটিউবত নোলাওঁ আমুক তামুক মোৰ মাতষাৰ ভাল নহয় ৱেবছাইটত কাম কৰক তো তাতো পপুলাৰিটি বা এইটো আছে বুজি পাইছে তো সেইটো এটা অডিয়েঞ্চ বেলেগ তাৰপিছত মই আৰু আজিকালি কি হৈছে যে ৱেবছাইট আৰু ইউটিউব ইউটিউবত কণ্টেণ্ট যদি আপুনি চাৰ্চ কৰে মই কালি এটা চালোঁ হাউ টু ৰাইট এন আৰ্টিকল কেনেকৈ লিখে ৱেবছাইটৰ বাবে সেইটো মই চালোঁ দেখিলোঁ ঢেৰ অগৰম বগৰম কণ্টেণ্ট এটা এটাকৈ চাই পেলাই বহুত দিন মই এটা পাইছোঁহি তো আৰু সেই ভিডিঅ'টো পালেও আপুনি যিটো বিচাৰিছে সেই ভিডিঅ'টো পালেও মেইন পাৰ্টটো বহুত স্কিপ কৰি কৰি চালে মাজত কোনোবা এডোখৰত থাকেগৈ ডাইৰেক্ট টু দি পইণ্ট কোনেও নকয় হয়নে তো সেইটো কাৰণে মেবি বাকী কথাবিলাকো মানে হেৰি হ'ব পাৰে বাকী কথাবিলাকো আপোনাৰ ইম্পৰ্টেণ্ট হ'ব পাৰে সেই ভিডিঅ'টোত যদিও লিখিছে টাইটেল হাউ টু ৰাইট এন আৰ্টিকল তাৰ আগত আৰ্টিকল কি বস্তু কি কথা আৰ্টিকল ভাল বেয়া সেইবোৰ ক'ব পাৰে কিন্তু মেইন বস্তু কেনেকৈ লিখে সেই পাৰ্টটোৰ মাজত আছে যেনিবা তো আমি চাওঁতে টাইম গুচি যায় কিন্তু ৱেবছাইটত সেইটো নহয় হেডিং থাকে হেডলাইন যেনেকৈ প্ৰেগাফ ৱাইজ প্ৰেগাফ থাকে আপুনি এইটো প্ৰেগাফ চালে লিখিলে সেইটো ডাইৰেক্ট টাইম ছেভ হৈ যায় গতিকে বহুত মানুহ ৱেবছাইটৰ পিনে ঢাল খাইছে মই নিজেও ইউটিউবত চাওঁ যদিও যিটো বস্তু মানে ৰিপেয়াৰিং এনেকৈ দেখুৱাব পাৰি সেইটোক বাদ দি বাকীবোৰ হেৰিত চাওঁ ক'ত বুলি কয় মই ৱেবছাইটত চাওঁ ৱেবছাইটত এটা বেনিফিট আছে সেয়ে খাই লওঁ অফিচত যাওঁ কেইটা বুলি চাৰ্প নাই ন পুৰণা হ'লেও বিল এখন লাগিব কি টেকন'লজি দিছে থাৰ্মেল প্ৰিণ্টাৰ চাৰ্ট কেনে ওলাই যায় এইটো যেনে এই ৰোলটোতে চিঞাহি লাগি থাকে ইয়াত কোনো ইংক দৰকাৰ নাই ৰিচাৰ্জ কৰিব দৰকাৰ নাই তাৰপিছত জাষ্ট
এনেকৈ মাৰি দিয়ে ইয়াতে চিয়াহী লাগি থকা আৰু এইটো গৰম গৰম দি পেলাই এইটো ইয়াত প্ৰিণ্ট কৰি থাকে কলা কলা তাক দিছেনে এই পেপাৰ ৰোলটো দাম বেছি প্ৰিণ্টাৰো দাম বেছি প্ৰিণ্টাৰ মেইনটেনেঞ্চ ফ্ৰী টেনচন নাই অফিচত আৰু এটা কথা কি জান নাই অফিচ আহি পালোহি আৰু মজা বস্তু এটা দেখুৱাই আছোঁ এওঁ সংগীতা বাইদেউ পইচা লৈ আছে পূৰা মেইন মানুহ নাচি নাচি দিয়কচোন নাচি দিয়কচোন ভাঙৰা নাচক তো সেইটো কাৰণে আৰু এনেকুৱা হয় যে টেকন'লজি ইমান আপগ্ৰেডেড হ'ল যে মিটাৰ ৰিডাৰজন যদি গৈছে কোনডোখৰ পৰা তেওঁ আজি যেনিবা ৰিডিং ল'বলৈ আৰম্ভ কৰিলে কোনখন গাঁও কাৰ পদূলি ঘৰৰ পৰা ৰিডিং লোৱা আৰম্ভ কৰিছে চব মেপত ওলাই থাকে আৰু লগতে ওলাই থাকে যে তেওঁ কাৰোবাৰ পদূলি ঘৰ মিছ কৰিলে নেকি তেওঁ নাই যোৱা নেকি সেইটো ওলাই থাকে গতিকে যি আহে প্ৰায় চিষ্টেমেটিক ভাল কৰিবলৈ গৈ আছে চিন্তা নকৰিব লাহে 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 ধৈৰ্য এচ খাই বিহু গান এটা গাই দিয়ক হৰি নাম এটা গাওঁ একদম যেন ষ্টেজতে থিয়কাই দিছোঁ হৰি কিবা এটা কওঁ কিবা এটা কওঁ মোৰ বন্ধুটো তোমাৰ থাকিলে কিবা এটা কবই লাগিব আপুনি বিজুলী ভৱনলৈ ট্ৰান্সফাৰ হ'ল সকলোৱে প্ৰশ্ন সুধিছে যে এপি ডি চি লৈ অফিচ কাম ফিল্ড এচিষ্টেণ্ট ৰিজাল্ট কেতিয়া দিব আপুনি কওকচোন মাৰ লগত আছে এ পি ডি চি এলৰ দিহানাম সম্ৰাট শ্ৰী লক্ষী গগৈ দিহানাম এটা কওকচোন বতৰদাৰীয়ে এনেকৈ অলপ ৰখ লৈ ভিডিঅ' বনাই আছোঁ যাওঁ ডাইৰেক্ট ঘৰৰ পৰা আচলতে বেংক পালোহি ডাইৰেক্ট অফিচৰ পৰা ছাৰে স্বৰ্গীয় ছাৰে এখন এটা বস্তু দেখুৱাইছে দেখি আপুনি পাংলা হৈ যাব চাওক মকৰাই নিগনিক খাইছে মানে মকৰাটো কিমান ফাষ্ট হ'ব লাগিব চাওক মকৰাই নিগনি খাই দিলে আৰু এইটো বাথৰুমত পাইছে ভয়ানক ভয়ানক তেখেতৰ ফ্ৰেণ্ডে হেনো তেওঁক দিছে ফেচবুকত আৰু এতিয়া মামলাটো এনেকুৱা ধৰণৰ যে মকৰা আমি এনেই এই মকৰাহে বুলি পাত্তা মানে যোন যিসকলে নিদিছিলে দিয়ক বাচ্চা যদি আছে সাৱধান ই কেতিয়া ক'ত হামলা দিব ঠিক কোনো নাই অফিচৰ পৰা আহিলোঁ আৰু মামলাটো এনেকুৱা ধৰণৰ বতৰটো ডাৱৰীয়া চাওক না অলপ ফিল্ডখন পূৰা তিতি গ'ল ক'লো গ'ল ক'লো গ'ল ক'লো গ'ল ইয়েছ ইয়েছ ঠিক হৈ গ'ল তিতি গ'ল পূৰা ঠাণ্ডা বতৰ কি হ'ব নাজানো দেই ৰুটি মাংসহে খাবলৈ মন গৈছে ৰুটি মাংস কাইলৈ খাম কাইলৈ ব্লগটো বনাম আজি নবনাওঁ আজি ঠাণ্ডা ওলাই যাবলৈও মন নাই সেয়াই চলো নিবি শুই আছে নিবি চপা হওঁগৈ তাৰপাছত ওপৰত যাম ভিডিঅ'টো সামৰিম ৱেলকাম বেক টু আৱাৰ চেনেল কৈ দিয়া ধন কৈ দিছোঁ এতিয়া মই দেউতা অফিচৰ পৰা আহিলে অ' ধন দেউতা কোৱা দেউতা কোৱা দেউতা কোৱা চিচি আছে চিচি চিচি আছে অ' পিন্ধিছোঁ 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 পিন দেউতা কি পিন্ধিছে ধৰ দেউতা টুপি কোনটো কোনটো নাই বুলি কয় থাকিলে থাকে নাই নাই ঐ কচু অ কচু গৰু কেনেকে কৰে আৰু মেকুৰী কেনেকে আৰু অৰুণ দেউতা কেনেকে খং কৰে মাম খাবা
তাই এতিয়া শুই আছে, মানে শুই শুই দিছে টোপনি জালত আৰু কি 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 গ'ল গ'ল থেংক ইউ কোৱা থেংক ইউ কৈ যা থেংক ইউ বাই বাই আচলতে বস্তুটো এনেকুৱা ধৰণৰ দাঁতৰ ডক্টৰৰ ওচৰলৈ যাম বুলি ভাবিছিলোঁ ডক্টৰ সেই মেইন বস্তুটো হোৱাই নাই তেনেকৈ কৰিম কৰিমকৈ থাকি যায় ডক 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 চাৰিজনী আম পকিলে খাম নপকিলে ঘৰলৈ লৈ যাম যাম এইয়া খেল চাওক এইয়া খেল হৈ আছে এতিয়া মামলাটো এনেকুৱা ধৰণৰ ভিডিঅ'টো ৰাখিবলৈ হ'ল ফুৰিবলৈ যোৱা প্লেন আছে অহা শনিবাৰ দেওবাৰ পূৰ্বাঞ্চলত আহি থাকিব কি ক'ম মজা ঠাই এটালৈ গৈ আছোঁ খালি কি হয় অলপ মোৰ গৃহমন্ত্ৰী অলপ দুখ কৰে আৰু ঘৰত নাথাকিলে আপোনালোকৰ কাৰণে যাওঁ তথাপিতো এইটোৱে আছিল আজিৰ ভিডিঅ' ট্ৰেভেল ব্লগৰ ওপৰত নিউজৰ ওপৰত বা এনেকুৱা টকা উপাৰ্জনৰ ওপৰত এনেকুৱা ডেইলি ব্লগত মই সৰু সৰু কথা সমূহে গৈ থাকিম গতিকে আশা কৰিছোঁ যে এই ডেইলি ব্লগসমূহ চাব যদি ভাল পায় লাইক কৰিব ছাবস্ক্ৰাইব কৰিব যদি নতুন কৰিব বুলি জোৰ নকৰোঁ কৰিব পাৰে আপোনাৰ ইচ্ছা ধন্যবাদ জয় আয়